আপোনালোকে আজি চাব পাৰিব বুঢ়া বুঢ়ী যিটো যোনটো জেগা আমাৰ গাঁৱৰে অলপমান ওচৰত, অলপ মানে কি ধৰক 2-3 কিলোমিটাৰমান হ'ব। তাতে এটা মানে ঐতিহাসিক জেগা এখন আছে, তাকে দেখাবলৈ লৈ গৈছোঁ। আপোনালোকে চাই থাকিব, আমি গৈ আছোঁ। এয়া ব্ৰহ্মপুত্ৰ নদীৰ পাৰে পাৰে আপোনালোকে চাই আছে। ইয়াৰ আমাৰ গাঁৱৰ পৰিৱেশ, ইয়াৰে মানুহবিলাক বহুত সহজ সৰল, ভাল মনোভাৱৰ মানুহ। ইয়াতে চব গোটেইখিনি মানুহ আপোনাৰ ধৰক কৃষি প্ৰধান এলেকা, ইয়াতে চব মানুহবিলাকে কৃষক খেতি কৰি তাৰে ওপৰত জীৱিকা নিৰ্বাহ কৰে। আপোনালোকে চাই আছে গাঁৱৰ মাজে মাজে ইমান ধুনীয়া ৰাস্তা, চাৰিওফালে গছ গছনি, আপোনালোকে দেখাব পাৰিম নথকা আনন্দিত হৈছে। চাইডে চাইডে এইয়া জেগাত কোনটো চাই আছে সেইফালে, এইখিনি জেগাতে বহুদিন আগত আমাৰ নৌকা মানে নাও দুখন মানুহ ঢুকাইছিল তাতে। আৰু ইয়াত চাই আছে আপোনালোকে সৰু সৰু শিলখন, ডাঙৰ শিলখন বুঢ়া বুঢ়ী পাথৰ বুলি কয় আমাৰ। এইটো আপোনাৰ মানে বহুত পুৰণা ঐতিহাসিক জেগা হয় এইখিনি। ইয়াতে আপোনাৰ ধৰক মানে যদি বিভাগীয় কৰ্তৃপক্ষ যদি বিচাৰে এইখিনি জেগাক কিন্তু ভালকৈ সজাই পৰাই এখন মানে পৰ্যটনস্থলী কৰিব পাৰিব। ইয়াৰ ব্ৰহ্মপুত্ৰ নদীৰ মানে পাৰে পাৰে আমি গৈ আছোঁ। ইয়াতে চাওক যে জীৱ বেগবিলাক থৈ দিছে এইখিনি জেগাত। বুঢ়া বুঢ়ী থান বুলি কয় বুঢ়া বুঢ়ী, এইখিনিতে মন্দিৰো এখন আছে, আপোনালোকে চাব পাৰিব। এইখিনি জেগা আচলতে যদি বিচাৰে চৰকাৰে, অসম চৰকাৰে এইখিনি জেগাক ধুনীয়াকৈ পাৰ্ক চিষ্টেম বনাই এখন ধুনীয়া পৰ্যটনস্থলী বনাব পাৰে যদি চৰকাৰৰ সদিচ্ছা থাকে। আমি আহ্বান জনাইছোঁ এইখিনি জেগাক অকণমান ধুনীয়াকৈ সজাই পৰাই পৰ্যটনস্থলী যদি যাতে বনায় তাৰে আহ্বান কৰিছোঁ চৰকাৰৰ ওচৰত। আৰু ইয়াত চাই আছে ফ্ৰী ব্ৰিজ, এয়া বুঢ়া বুঢ়ী পাথৰখন চাই আছে আপোনালোকে এইখিনি। আৰু এখন কথা আছে, ইয়াতে মানুহে আগৰে পৰাই মানুহবিলাক কৈ আছে যিমানে বানপানী হওক যিমানে যি হওক এই বুঢ়া বুঢ়ী পাথৰখন কেতিয়াও ডুবি নাযায়, আৰু সেইটো বহুত মানুহ বিশ্বাস কৰে। আৰু আমিও চাই আছোঁ সৰুৰে পৰাই এই পাথৰখন কেতিয়াও ডুবি যোৱা দেখা নাই, বহুত বানপানী বা যিমানে যিমানে পানী মানে পাথৰখন ডুবি নাযায়। ইয়াৰ বন্ধুসকল যি দেখৰ জেগা দেখাৰ কাৰণে বুঢ়া বুঢ়ী দেখাৰ কাৰণে আমি ইমান টাইম বাট চাই আছিলোঁ, সঁচাকৈ সেইখিনি জেগা আমি এতিয়া পাই গ'লোঁ, ইয়াত চাব পাৰিছে। সেইটো হ'ল সেইটো বুঢ়া বুঢ়ী জেগা যিটো জেগা দেখাৰ কাৰণে আপোনালোকে ইমান টাইম অপেক্ষা কৰি আছিলে, বাট চাই আছিলে। এইটো হ'ল বুঢ়া বুঢ়ী পাথৰ, আৰু এইটো হ'ল বুঢ়া বুঢ়ী স্থান বুলি কয় এইটো জেগা। ইয়াতে মেলা হয় বছৰে এবাৰকৈ মেলা হয়, আপোনালোকে কেমেৰামেনে দেখাই আছে চাওক। সেইটো বুঢ়া বুঢ়ী জেগাত আমি আহি পালোঁ আজি, যিটো দেখাৰ কাৰণে ইমান টাইম আমি বাট চাই আছিলোঁ। ইয়াত ডাঙৰ ডাঙৰ গছ চাব আছে, কিমান মানুহৰ ভিৰ ইয়াত বুঢ়া বুঢ়ী জেগাডোখৰ চাব আহিছে, বহুত মানে সেইফালে নদী আছে, গোটেই বছৰ ইয়াত পানী থাকে। এইটো পাথৰডোখৰ আছে, ইয়াত চাওক বহুত মানুহে ভিৰ লাগি আছে, গা ধুই আছে, ইয়াত বহুত মানুহ চাব আহিছে। এইটো এটা ডাঙৰ ৰখাই থৈ দিছে, এইফালে বহুত মানুহ আছে চাব পাৰিছে নিশ্চয়। আমিও আহিছোঁ ইয়াত চাবৰ কাৰণে, আমিও কেতিয়া অহা নাই, আজি প্ৰথমবাৰ কাৰণে আহিছোঁ, দেখা নাই কেতিয়া এইটো জেগা, আমি দেখা নাই, আজি প্ৰথমবাৰ দেখিলোঁ। বহুত মানুহ আছে, ভিৰ লাগি আছে।